আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপুনি চাগে মোক নিশ্চয় দৰা সাঁজত দেখি আচৰিত হৈছে আচৰিত হোৱাৰ কোনো প্ৰয়োজন নাই মই আহিছোঁ সভা খাবলৈ চুতীয়াসকলৰ এসময়ৰ ৰাজধানী আছিল মাজুলীৰ ৰতনপুৰ আৰু ৰতনপুৰ বুলি কওঁতেনে বা এই ছাইনবোৰ্ডখন দেখোঁত মোৰ সৰুকালৰ এটা পদ্য মনলৈ আহিছে ঢোলবাই ক'ত ৰতনপুৰত খোলবাইকোট ৰতনপুৰত আপুনি যদি পাইছিলে প্লিজ কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল আহি বহিলোঁ বহাৰ পিছত কেইজনামান দিহা শুনিলোঁ দিহাৰ শুনাৰ পিছত বহি বহি আমনি লাগিলে আমনি লগাত মই দুজন লগত সৈন্য লৈ পেলাই বাহিৰলৈ ওলাই গ'লোঁ ওচৰতে নৈখন আছিলে নৈৰ কাষলৈ বুলি ওলাই গ'লোঁ আপোনালোকেও নৈৰ পৰিৱেশটো দেখিব বন্ধু বান্ধৱীসকল যদি ভাল লাগে কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল এইখনেই হৈছে নৈখন ব্ৰহ্মপুত্ৰৰ লগত লাগি থকা সৰু সুঁতি এটা আৰু আপোনালোকে লাঙি জালকেইখন দেখি নিশ্চয় ভাল পাইছে যদি আপুনি ওচৰৰ পৰা দেখিছে লাঙি জালকেইখন তেন্তে কমেণ্টৰ জৰিয়তে জনাবচোন কোন জেগাত দেখিছিলে আৰু বন্ধু বান্ধৱীসকল মোৰ যি লগত সৈন্য দুটা আহিছিলে সেই সৈন্য দুটাকটো আপোনালোকক চিনাকি কৰি দিয়া হোৱাই নাই এই প্ৰথমজন হৈছে প্ৰথমজনৰ নাম হৈছে ঋষি আৰু পোৱালিজন যে দেখিছে টিকলাটো টিকলাটোৰ নাম হৈছে সূৰ্য বন্ধু বান্ধৱীসকল নৈ কাষৰ পৰা আকৌ প্ৰসাদৰ গোন্ধ পাই আমি নামঘৰত উপস্থিত হ'লোঁহি আৰু নামঘৰত উপস্থিত হৈ নিজেও প্ৰসাদৰ ভাগ ল'লোঁ ভাগ লৈ পেলাই আমিও বৰ্তমান এতিয়া প্ৰসাদ খাওঁ আৰু আজিলৈ বা আকৌ পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম